সন্মুখত 75 সংখ্যক স্বাধীনতা দিবস স্বাধীনতা দিবসৰ প্ৰাক্ষণত আৰক্ষীৰ ব্যাপক তালাচী অভিযান গুৱাহাটীৰ প্ৰতিটো প্ৰান্ততে আৰক্ষীৰ চোকা নজৰ মাজত মাথো 4টা দিন বাকী সমগ্ৰ দেশবাসীয়ে উদযাপন কৰিব গৌৰৱোজ্জ্বল 75 সংখ্যক স্বাধীনতা দিবস ইতিমধ্যে সৌদিখে চলিছে ব্যাপক প্রস্তুতি স্বাধীনতা দিবসৰ সময়ছোৱাত যাতে কোনো কুটাঘাতমূলক ঘটনা সংঘটিত নহয় তাৰ বাবে সষ্টম আৰক্ষী প্ৰশাসন এইয়া মহানগৰীৰ খানাপাৰাৰ নিখাৰ পৰিৱেশ আৰক্ষীৰ চোকা নজৰত খানাপাৰাৰে পাৰ হোৱা প্ৰতিখন যান বাহন আৰক্ষীৰ বিশাল বাহিনীয়ে এইদৰেই মহানগৰীত প্ৰৱেশ কৰা সকলো যান বাহন তন্ন তন্নকৈ তালাচী কৰে হয় স্বাধীনতা দিৱস উপলক্ষে আমাৰ নাকা চেকিং চলি আছে আজি যোৱাকালিৰ পৰা আৰম্ভ হৈছে 14 আগষ্টলৈ 15 আগষ্টলৈ আমাৰ যাই থাকিব আমাৰ চেকিং গোটাঘাট কৰিব পৰা কিবা সামগ্ৰী যদি কোনোবা বাহনে আনিছে সেইবোৰ বস্তু আমি চেক কৰি আছোঁ আৰু আমাৰ এনফোর্সমেন্ট এইৰ পৰাও আছে তেওঁলোকে ড্ৰিংক এণ্ড ড্ৰাইভ চাই আছে হেলমেট গাড়ী হেৰি চাই আছে উল্লেখ্য যে এইবাৰৰ স্বাধীনতা দিৱস আৰক্ষী প্ৰশাসনৰ বাবে হ'ব প্ৰবল প্ৰত্যাহ্বানমূলক কিয়নো শেহতীয়াকৈ ৰাজ্যত বৃদ্ধি পাইছে জেহাদীৰ কাৰ্যকলাপ তাৰোপৰি স্বাধীনতা দিৱস বৰ্জনৰ ঘোষণা আলফা স্বাধীনৰ যাৰ বাবে নিৰাপত্তাত যাতে কোনো ক্ৰুটি ৰৈ নাযায় তাৰ এই পৰিপ্ৰেক্ষিতত এনেদৰেই আৰক্ষীয়ে ব্যাপক সতৰ্কতা অৱলম্বন কৰা পৰিলক্ষিত হৈছে ইফালে নিশা সুৰাপায়ী চালকৰ বিৰুদ্ধেও পৰিবহণ বিভাগে চলালে অভিযান ব্ৰেথ এনালাইজাৰেৰে চালকসকলক পৰীক্ষা নিৰীক্ষা অভিযানকাৰী দলটোৰ অভিযানকালত চিনাক্ত হোৱা সুৰাপায়ী চালকক জৰিমনাও বিহিলে পৰিবহণ বিভাগে ভিডিঅ' জাৰ্নেলিষ্ট পংকজৰ সৈতে হিৰুল হকৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত